এটা বৃহৎ পরিয়াল। উগান্ডার বগুসার বাসিন্দা মুসা হাসায়েরে নামৰ লোকজনৰ পৰিয়ালৰ বিষয়ে শুনিলে আপুনিও আচৰিত হ'ব। তেওঁৰ পৰিয়ালটো প্ৰায় এখন সৰু গাঁৱৰ দৰে। মুসা হাসায়েরে 67 বছৰ বয়সত অনুভৱ কৰে যে তেওঁৰ পত্নীসকলে এতিয়া আৰু গৰ্ভনিৰোধক ঔষধ গ্ৰহণ কৰিব লাগে। কিন্তু আপুনি জানেনে মুসা হাসায়েরৰ পৰিয়ালত কিমান সংখ্যক লোক আছে? জানিলে আপুনিও আচৰিত হ'ব। সন্তানৰ সংখ্যা 102টা, নাতি নাতিনীৰ সংখ্যা 568টা, পত্নীৰ সংখ্যা 12গৰাকী। মুসা হাসায়েরৰ বয়স 67 বছৰ। আৰম্ভণিতে মুসাই বিচাৰিছিল যে পৰিয়ালৰ সদস্যৰ সংখ্যা বৃদ্ধি হওক, কাৰণ তেওঁ প্ৰয়োজনতকৈ বহুত বেছি উপাৰ্জন কৰিছিল। কিন্তু বিষয়টো নিয়ন্ত্ৰণৰ বাহিৰত যোৱাৰ লগে লগেই সমস্যাটো আহিল। এইপিনে পত্নীসকল এতিয়াও গৰ্ভধাৰণ কৰিবলৈ সক্ষম, সেয়েহে মুসাই পত্নীসকলক কঠোৰ নিৰ্দেশনা দিছে যে গৰ্ভনিৰোধক ঔষধ গ্ৰহণ কৰিব লাগে। মুসা হাসায়া পেছাত এজন ব্যৱসায়ী। তেওঁৰ বহুতো পৈতৃক সম্পত্তিও আছিল, ফলস্বৰূপে তেওঁ আৰম্ভণিত উপাৰ্জন আৰু ব্যয়ৰ কথা বেছিকৈ চিন্তা কৰা নাছিল। মুসা হাসায়েরে 1971 চনত 16 বছৰ বয়সত হানিফাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। তাৰ দুবছৰৰ পাছতে তেওঁ প্ৰথমবাৰৰ বাবে পিতৃ হৈছিল। তাৰ পিছতে এটা এটাকৈ 12খন বিবাহপাশত আবদ্ধ হ'ল মুসা হাসায়েরে। লগতে অব্যাহত থাকিল পিতৃ হোৱাৰ পৰ্ব। এনেদৰেই 102টা সন্তান, বহুতো ল'ৰা আৰু ছোৱালী ডাঙৰ দীঘল হ'ল। ফলস্বৰূপে মুসাৰ নাতি নাতিনীৰ সংখ্যা হৈছে 568টা। তেওঁলোকৰ সকলোৰে নামবোৰো হয়তো মনত নাই বৃদ্ধ মুসাৰ। বহুতো সম্পত্তিৰ গৰাকী মুসা এখন গাঁৱৰ মুৰব্বীও। এক ডজন পত্নীৰ প্ৰতিগৰাকীৰ বাবে পৃথক কোঠা আছে, কিন্তু অত্যধিক একোৱেই ভাল নহয়। ক্ষমতাশালী মুসা এতিয়া তেওঁৰ সন্তান আৰু নাতি নাতিনীবোৰক লৈ চিন্তিত। আৰ্থিক সমস্যাও আহি পৰিছে মুসাৰ জীৱনলৈ। এতিয়া মুসাই চৰকাৰৰ সহায় বিচাৰিছে যাতে তেওঁৰ পৰিয়ালৰ সকলো নাবালক সদস্যই অধ্যয়নৰ সুযোগ পায়। তেওঁ কয়, মই মোৰ ল'ৰা ছোৱালীক আৰু ডাঙৰ দীঘল কৰিব নোৱাৰোঁ। মই সীমিত উপাৰ্জনেৰে পৰিয়ালটো চলাব নোৱাৰোঁ। যদিও মোৰ 12গৰাকী পত্নীৰ এতিয়াও সন্তান হ'ব পাৰে, সেয়েহে মই তেওঁলোকক পৰামৰ্শ দিছোঁ, এই সময়ৰ পৰা সকলোৱে গৰ্ভনিৰোধক টেবলেট ব্যৱহাৰ কৰা উচিত। এইদৰে এতিয়া বিশ্বজুৰি চৰ্চাৰ বিষয় হৈ পৰিছে উগাণ্ডাৰ বগুচাৰ বাসিন্দা মুসা হাসায়েরৰ পৰিয়াল।